নমস্কার, স্বাগতম জানাইছো দি কস কারেন্টলৈ। আৰু ষ্টুডিঅত মই নব গগৈ। এখন স্মাৰক পত্ৰ আৰু শিক্ষক দিৱসৰ দিনাই এই স্মাৰক পত্ৰখন প্ৰেৰণ কৰা হৈছে দেশৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ। শিক্ষক দিৱসৰ দিনাই প্ৰেৰণ কৰা হৈছে এইখন স্মাৰক পত্ৰ। অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ আহ্বানত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সোমবাৰে শিক্ষক দিৱসৰ দিনাই দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ প্ৰায় 80,000 শিক্ষকৰ স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আৰু সমগ্ৰ দেশতে বিভিন্ন জিলাৰ পৰা প্ৰায় 23 লাখ শিক্ষকে স্বাক্ষৰ কৰা স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয়। ৰাজ্যৰ 80,000 শিক্ষকৰ স্বাক্ষৰ সম্বলিত এখন স্মাৰক পত্ৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীৰ লগতে অসমৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে। শিক্ষক দিৱসৰ দিনাই প্ৰেৰণ কৰা হৈছে এইখন স্মাৰক পত্ৰ। জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ যে পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ উদ্দেশ্যে প্ৰেৰণ কৰা হৈছে এই স্মাৰক পত্ৰখন, আৰু নতুন পেঞ্চন নীতিও বাহাল ৰাখিবলৈ আহ্বান জনাইছে। শিক্ষাভিত্তিক শিক্ষকৰ পদ নিয়মীয়া কৰাৰ দাবী উত্থাপন কৰা হৈছে স্মাৰক পত্ৰখনত। নতুন শিক্ষানীতিৰ শিক্ষক বিৰোধী দফা বাতিল কৰিবৰ কাৰণে আহ্বান কৰিছে এইসকল লোকে, আৰু সপ্তম দৰমহা বিধি প্ৰয়োগ কৰিবৰ কাৰণে আহ্বান জনাইছে। বিধিমতে দৰমহা আদায় কৰিবলৈ আহ্বান জনাইছে, আৰু দেশৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে এখন স্মাৰক পত্ৰ। শিক্ষাত ব্যক্তিগত অংশীদাৰিত্ব বন্ধৰ দাবীত স্মাৰক পত্ৰ প্ৰেৰণ কৰা হৈছে। জনাইছো যে অখিল ভাৰতীয় প্ৰাথমিক শিক্ষক সংঘৰ আহ্বানত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে সোমবাৰে শিক্ষক দিৱসৰ দিনাই দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ প্ৰায় 80,000 শিক্ষকৰ স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰেৰণ কৰে। আৰু সমগ্ৰ দেশতে বিভিন্ন জিলাৰ পৰা প্ৰায় 23 লাখ শিক্ষকে স্বাক্ষৰ কৰা স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয় ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আৰু নিজ ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ। অসমত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে এই কাৰ্যসূচীৰ নেতৃত্ব দিয়ে। আমি জনাইছো যে প্ৰায় 80,000 শিক্ষকৰ স্বাক্ষৰ সম্বলিত এখন স্মাৰক পত্ৰ দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীলৈ, লগতে অসমৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে। আৰু তাৰ কিছু দাবী উত্থাপন কৰিছে পুৰণি পেঞ্চন নীতি বাহাল আৰু নতুন পেঞ্চন নীতিও বাতিল কৰিবৰ কাৰণে আহ্বান জনাইছে। লগতে ঠিকাভিত্তিক শিক্ষকৰ পদ নিয়মীয়া কৰাৰ দাবী উত্থাপন কৰিছে। শিক্ষাত ব্যক্তিগত অংশীদাৰিত্ব বন্ধৰ দাবীত স্মাৰক পত্ৰ প্ৰেৰণ কৰা হৈছে, আৰু 80,000 শিক্ষকৰ স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰেৰণ কৰা হৈছে। আৰু সমগ্ৰ দেশতে বিভিন্ন জিলাৰ পৰা প্ৰায় 23 লাখ শিক্ষকে স্বাক্ষৰ কৰা স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয় ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আৰু নিজ ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ। কিছু মন্তব্য আছে আমাৰ হাতত আহি পৰিছে, এই সন্দৰ্ভত আমি শুনাবলৈ চেষ্টা কৰিছোঁ। যিসমূহ শিক্ষক কৰ্মচাৰী নিয়োজিত হৈছে, এই আটাইখিনি নতুন পেঞ্চন আঁচনিৰ অধীনত নিযুক্তি হৈছে। আৰু নতুন পেঞ্চন আঁচনি হ'ল ৰাজ্য চৰকাৰ বা কেন্দ্ৰ চৰকাৰলৈ 60 বছৰ বয়সলৈ এজন মানুহে কৰা সেৱাৰ পিছত সেই শিক্ষক বা কৰ্মচাৰীজনক ব্যক্তিগত কোম্পানীৰ ওচৰত বন্ধক দিয়া এখন আঁচনি। আৰু এই বন্ধক দিয়া আঁচনিখনৰ আমি বিৰোধিতা কৰি আহিছোঁ, আৰু আমি ৰাজ্য চৰকাৰ হওক আৰু কেন্দ্ৰ চৰকাৰক আমি দাবী জনাই আহিছোঁ যে এই আঁচনি বন্ধ হ'ব লাগে আৰু নতুন পেঞ্চন নীতি বন্ধ হৈ পুৰণি পেঞ্চন নীতি বাহাল হ'ব লাগে। আৰু ইয়াৰ বাবে আমি যোৱা আগষ্ট মাহটোত দেশজোৰা আমি স্বাক্ষৰ অভিযান আমি কৰিছোঁ, আৰু আজি দেশৰ প্ৰায় 23 লাখ শিক্ষকে কৰা স্বাক্ষৰ দেশৰ সকলো জিলা শিক্ষক সংগঠনৰ নেতৃবৰ্গৰ জৰিয়তে মহামহিম ৰাষ্ট্ৰপতি, মাননীয় প্ৰধানমন্ত্ৰী আৰু ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰীলৈকে আমি এই স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰিম। আৰু আমি দাবী জনাইছোঁ যে নতুন পেঞ্চন নীতি বাতিল হ'ব লাগে, পুৰণি পেঞ্চন নীতি বাহাল হ'ব লাগে, শিক্ষাভিত্তিক শিক্ষকসকলক নিয়োজিত কৰিব লাগে, নিয়মীয়াকৰণ কৰিব লাগে, আৰু সপ্তম দৰমহা বিধি যিসমূহ ৰাজ্যত প্ৰযোজ্য হোৱা নাই সেইসমূহ ৰাজ্যত সপ্তম দৰমহা বিধি প্ৰয়োগ কৰিব লাগে। ৰাষ্ট্ৰীয় শিক্ষানীতিত থকা শিক্ষক বিৰোধী দফাসমূহ পৰিত্যাগ কৰিব লাগে, আৰু শিক্ষাত ব্যক্তিগতকৰণ কৰা যি প্ৰক্ৰিয়া ই বাধা মানে বন্ধ হ'ব লাগে। এইখিনি দাবীৰ সমৰ্থনত আমি এই গণস্বাক্ষৰ আমি সংগ্ৰহ কৰিছোঁ, আৰু আজি আমি এই পবিত্ৰ শিক্ষক দিৱসৰ দিনটোত মহামহিম ৰাষ্ট্ৰপতি মহোদয়লৈকে আমি এই স্মাৰক পত্ৰ প্ৰদান কৰি দাবী জনাইছোঁ।
কিন্তু এই কথাটো আমি ঘোষণা কৰিছো যে যদিহে ৰাষ্ট্ৰপতি মহোদয়ৰ আমি হস্তক্ষেপ আমি নাপাওঁ তেনেহলে অহা 20 ছেপ্টেম্বৰ তাৰিখে দেখো সকলো জিলা প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ত ধৰণা কাৰ্যসূচী আমি ৰূপায়ণ কৰিম।